নমস্কাৰ মই প্ৰীতিৰেখা শৰ্মা আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে আমি জীৱন যাত্ৰাই দৈনিক ৰাশিফল শিতানত লৈ আহিছোঁ আজিৰ দিনটোৰ ৰাশি অনুযায়ী ফলাফলসমূহ আজি কাতি মাহৰ 24 তাৰিখ ৰবিবাৰ ইংৰাজীৰ 2024 বৰ্ষৰ নৱেম্বৰ মাহৰ 10 তাৰিখ আজি সূৰ্যোদয়ৰ সময় 5:42 আৰু সূৰ্যাস্তৰ সময় 4:31 আজি তিথি হৈছে শুক্লা নৱমী তিথি নক্ষত্ৰ শতবিখা নক্ষত্ৰ আজি জন্ম হোৱা শিশুসকলৰ কুম্ভ ৰাশি ক্ষুদ্ৰ অথবা বৈশ্য বৰ্ণ আৰু ৰাক্ষকণ হ'ব আজিৰ দিনটোত মৃতকে একপাত দুখ পাব যাত্ৰাৰ লগতে শুভকৰ্ম আজি দেখা নাযায় শুভ সময় পুৱা 6:38 পৰা পুৱা 9:45 দিনৰ 11:49 পৰা আবেলি 4:21 পৰ্যন্ত সন্ধিয়া 6:52 পৰা নিশা 10:42 শুভ সময় আজিৰ দিনটোত দেখা যায় বিবিধ শ্ৰাদ্ধ নৱমীৰ একুদিষ্ঠ আৰু সপিন্দন আজি শ্ৰী শ্ৰী জগদ্ধাত্ৰী পূজা আৰু অক্ষয় নৱমী ব্ৰত খাদ্যৰ দিশত আজি নৱমী তিথি হোৱা হেতুকে লাও খোৱা নিষেধ প্ৰিয় দৰ্শক শ্ৰোতা আমাৰ জীৱন যাত্ৰা ৰাশিফল শিতান্তি বৰ্তমান ইউটিউবৰ লগতে ফেচবুকতো উপলব্ধ আপোনালোকে যদি ফেচবুকৰ জৰিয়তে আমাৰ ৰাশিফল শিতান্তি উপভোগ কৰি আছে তেন্তে আমাৰ এই পেজটো ফ'ল' কৰি থ'ব আৰু যিসকল দৰ্শক শ্ৰোতাই আমাৰ ৰাশিফল শিতান্তি ইউটিউবৰ জৰিয়তে উপভোগ কৰি আছে তেন্তে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব এতিয়া আহিছোঁ ৰাশিচক্ৰৰ প্ৰথমটো ৰাশি মেষ ৰাশিলৈ মেষ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা যায় কৰ্মক্ষেত্ৰত আপোনাৰ আজি নতুন ব্যক্তিৰ লগত চিনাকি হ'ব ব্যৱসায়ৰ দিশত আপোনাৰ আজি শত্ৰুহানিৰ যোগ আছে ঘৰুৱা দিশত আপোনাৰ আজি বিভিন্ন পৰিকল্পনাই মনত খেলি থাকিব আৰ্থিক দিশত আপোনাৰ আজি আয় বৃদ্ধি পাব প্ৰেমৰ দিশত আপুনি আজি বন্ধুৰ সহায় লাভ কৰিব ছাত্ৰ ছাত্ৰী আৰু নিবনুৱাসকলে আজি ইণ্টাৰভিউ আদিত ভাল ফলাফল দেখুৱাবলৈ সক্ষম হ'ব স্বাস্থ্যৰ দিশত আপুনি আজি জ্বৰ কাহ আদি হ'ব পৰা কাৰকৰ পৰা সাৱধানে থকা উচিত আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান হনুমান শুভ ৰং কমলা আৰু হালধীয়া শুভ সংখ্যা 1 আৰু 8 এতিয়া আহিছোঁ ৰাশিচক্ৰৰ দ্বিতীয়টো ৰাশি বৃষ ৰাশিলৈ বৃষ ৰাশিৰ জাতক জাতিকাসকলে আজিৰ দিনটোত ধৈৰ্যশীল হোৱাৰ লগতে নিজৰ বুদ্ধি প্ৰয়োগ কৰিব লাগিব কৰ্মক্ষেত্ৰত আপুনি আজি কিছু সংঘাতৰ সন্মুখীন হ'ব লাগিব ব্যৱসায়ৰ দিশত আপোনাৰ আজি পৰিৱেশৰ বাবে কিছু সমস্যাৰ সৃষ্টি হ'ব পাৰে ঘৰুৱা দিশত আপোনাৰ আজি কোনো কথাক লৈ মতানৈক্য হ'লেও আপুনি শান্ত হৈ চলিবলৈ যত্ন কৰা উচিত প্ৰেমৰ দিশত আপুনি আজি অন্য লোকৰ সহায় ল'বলগীয়া হ'ব আৰ্থিক দিশত আপুনি আজি জীৱন সংগীৰ সহায় লাভ কৰিব ছাত্ৰ ছাত্ৰী তথা নিবনুৱাসকলৰ আজি কম্পিউটাৰ প্ৰয়োগত অধিক মনোনিৱেশ ঘটিব স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটো শুভ আপোনাৰ আৰাধ্য ভগৱান হৈছে মা দুৰ্গা শুভ ৰং বগা আৰু ক্ৰীম শুভ সংখ্যা 2 আৰু 7 এইবাৰ আহিছোঁ ৰাশিচক্ৰৰ তৃতীয়টো ৰাশি মিথুন ৰাশিলৈ মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ আজি উদ্যম বৃদ্ধি পাব আপোনালোকে আজি কৰ্মক্ষেত্ৰত উৎসাহী হৈ থকা পৰিলক্ষিত হ'ব ব্যৱসায়ৰ দিশত আপোনাৰ আজি নতুন মানুহ বা সংস্থাৰ লগত সম্পৰ্ক গঢ়ি উঠিব ঘৰুৱা দিশত আপোনাৰ কোনো কাম বা সিদ্ধান্তৰ বাবে পৰিয়ালৰ লোকসকলে সুখ লাভ কৰিব প্ৰেমৰ দিশত আপোনাৰ প্ৰেমাস্পদ আজি আপোনাৰ ভাল বন্ধু হৈ পৰিব আৰ্থিক দিশত আপুনি আজি অত্যধিক খৰচ কৰাৰ পৰা বিৰত থাকিলে উপকৃত হ'ব ছাত্ৰ ছাত্ৰী আৰু নিবনুৱাসকলে আজি প্ৰতিযোগিতামূলক পৰীক্ষাত ভাল ফলাফল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব স্বাস্থ্যৰ উন্নতিৰ বাবে আপুনি অধিক পানী গ্ৰহণ কৰিবলৈ চেষ্টা কৰক আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান গণেশ শুভ ৰং হালধীয়া শুভ সংখ্যা 3 কৰ্কট ৰাশি ইয়াৰ পূৰ্বে যিসকল দৰ্শক শ্ৰোতাই আমাৰ জীৱন যাত্ৰাৰ ৰাশিফল শিতান্তি ইউটিউবৰ জৰিয়তে চাই আছে তেন্তে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব বুলি আশা কৰিলোঁ কৰ্কট ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা যায় আজি আপোনাৰ অকাৰণত ভ্ৰমণ হ'ব পাৰে কৰ্মক্ষেত্ৰত আপুনি আজি নিজৰ ব্যক্তিত্বক লৈ সচেতন হৈ থাকিব ব্যৱসায়ৰ দিশত আপোনাৰ কৰ্মচাৰীসকলৰ পৰা আজি ভাল প্ৰদৰ্শন লাভ কৰিব ঘৰুৱা দিশত আপোনাৰ আজি ঘৰৰ প্ৰয়োজনীয় সামগ্ৰী ক্ৰয়ৰ বাবদ অৰ্থৰ খৰচ আহিব প্ৰেমৰ দিশত আপোনাৰ আজি সামান্য কথাক লৈ প্ৰেমাস্পদৰ সৈতে মতানৈক্য বাঢ়িব
আপোনার ঘৰলৈ আজি হঠাৎ আলহীৰ আগমন ঘটিব পাৰে। ছাত্ৰ-ছাত্ৰী আৰু নিবনুৱাসকলৰ আজি দায়িত্ব বৃদ্ধি পাব। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান শিৱ, শুভ ৰং বগা, শুভ সংখ্যা 4। আপোনালোকে যদি আমাৰ এই শিতানটো চাই ভাল পায় তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু লগতে কিবা যদি দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্ট যোগে প্ৰেৰণ কৰক। এতিয়া জানো আহক সিংহ ৰাশিৰ আজিৰ দিনটোৰ বিষয়ে। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত কিছুমান সমস্যা আহি পৰিব, সেয়েহে আপুনি সাৱধান হোৱা উচিত। কৰ্মস্থানত আপুনি আজি কোনো আদৰ্শ ব্যক্তিৰ সান্নিধ্য লাভ কৰিব। ব্যৱসায়ৰ দিশত আপোনাৰ আজি আৰ্থিক চিন্তা আহিব। ঘৰুৱা দিশত আপুনি শান্তিপূৰ্ণভাৱে কামসমূহ সম্পন্ন কৰিবলৈ যত্ন কৰক। আৰ্থিক দিশত আপোনাৰ আজি মনোৰঞ্জনত খৰচ আহি পৰিব। প্ৰেমৰ দিশটো আপোনাৰ আজি শুভ দেখা যায়। ছাত্ৰ ছাত্ৰী আৰু নিবনুৱাসকলে সময়ৰ সদব্যৱহাৰত গুৰুত্ব দিলে উপকৃত হ'ব। স্বাস্থ্যৰ দিশত আপুনি আজি কঁকালৰ বিষ আদিৰ পৰা অশান্তি পাব পাৰে। আপোনাৰ আৰাধ্য ভগৱান হৈছে বিষ্ণু নাৰায়ণ, শুভ ৰং হালধীয়া আৰু সোণালী, শুভ সংখ্যা 2, 5 আৰু 9। যিসকল প্ৰিয় দৰ্শক শ্ৰোতাই ফেচবুকৰ জৰিয়তে আমাৰ জীৱন যাত্ৰা ৰাশিফল শিতান্তি চাই আছে তেন্তে আমাৰ এই পেজটো ফ'ল' কৰি থ'ব, তেতিয়া প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এতিয়া আহিছোঁ কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ যিসকল জাতক জাতিকাই মাটি ঘৰ আদি ক্ৰয়ৰ কথা ভাবি আছে তেওঁলোকৰ বাবে আজি উত্তম দিন। কৰ্মক্ষেত্ৰত আপুনি আজি অধিক হেঁচাৰ সন্মুখীন হ'ব। ব্যৱসায়ৰ দিশত আপোনাৰ আজি নতুন সম্পদ লাভৰ যোগ দেখা যায়। ঘৰুৱা দিশত আপোনাৰ ঘৰৰ সদস্যসকলৰ লগত কোনো গুৰুত্বপূৰ্ণ আলোচনা হোৱাৰ সম্ভাৱনা আছে। আপোনাৰ আজি শত্ৰু হ্ৰাস পাব। প্ৰেমৰ দিশত আপুনি আজি বিবাহৰ প্ৰস্তাৱ লাভ কৰিব। ছাত্ৰ ছাত্ৰী আৰু নিবনুৱাসকলে বেয়া সংগ আৰু বেয়া অভ্যাস ত্যাগ কৰা উচিত। স্বাস্থ্যৰ দিশত আপুনি আজি মূৰৰ বিষৰ সন্মুখীন হ'ব পাৰে, সেয়েহে আপুনি যোগাভ্যাস আৰু ধ্যান কৰা উচিত। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান গণেশ, শুভ ৰং সেউজীয়া, শুভ সংখ্যা 3 আৰু 8। এতিয়া আহিছোঁ তুলা ৰাশিলৈ। তুলা ৰাশিৰ জাতক জাতিকাসকলে আজিৰ দিনটোত বিশেষকৈ নিজৰ স্বাস্থ্যৰ প্ৰতি যত্নবান হ'ব লাগিব, অন্যথা আপুনি সমস্যাৰ সন্মুখীন হ'ব লাগিব। খাদ্য গ্ৰহণৰ সময় আৰু জিৰণিৰ প্ৰতি মনোযোগ দিলে উপকৃত হ'ব। কৰ্মক্ষেত্ৰত আপুনি আজি সমস্যাৰ সমাধান কৰিবলৈ সক্ষম হ'ব। ব্যৱসায়ৰ লগত জড়িতসকলে আজি অধিক লাভ কৰিবলৈ সক্ষম হ'ব। ঘৰুৱা দিশত আপুনি আজি জীৱনসংগীৰ পৰা যথেষ্ট সমৰ্থন লাভ কৰিব। প্ৰেমৰ দিশত আপুনি আজি উৎসাহিত হ'ব। ছাত্ৰ ছাত্ৰী আৰু নিবনুৱাসকলৰ জীৱনলৈ নতুন সুবিধা আহিব। আৰ্থিক দিশত আপুনি আজি নতুন আঁচনিত ধন জমা কৰাৰ সম্ভাৱনা দেখা যায়। আপোনাৰ আৰাধ্য ভগৱান হৈছে মা দুৰ্গা, শুভ ৰং আকাশী আৰু হালধীয়া, শুভ সংখ্যা 2 আৰু 7। এতিয়া আহিছোঁ বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলে সামাজিক দিশত দিয়া কোনো মন্তব্য আজি সঁচা প্ৰমাণিত হ'ব। কৰ্মক্ষেত্ৰত আপুনি আজি গুৰুত্বপূৰ্ণ নথিপত্ৰ বা সামগ্ৰীসমূহৰ নজৰ ৰাখিব লাগিব। ব্যৱসায়ৰ দিশত আপুনি আজি নতুন সুবিধা লাভ কৰিব। ঘৰুৱা দিশত আপোনাৰ কোনো আত্মীয় বা বন্ধুৰ পৰা অহা খবৰে আপোনাক চিন্তিত কৰিব। আপুনি আত্মীয়সকলৰ লগত ভাল ব্যৱহাৰ কৰা উচিত। প্ৰেমৰ দিশত আপুনি খং পৰিত্যাগ কৰি চলিবলৈ যত্ন কৰক। ছাত্ৰ ছাত্ৰী আৰু নিবনুৱাসকলৰ আজি যান বাহন চালনৰ শিক্ষা লাভ হ'ব। স্বাস্থ্যৰ দিশত আপুনি আজি অধিক তেলযুক্ত খাদ্য গ্ৰহণৰ পৰা বিৰত থাকিলে উপকৃত হ'ব। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান হনুমান, শুভ ৰং কমলা, শুভ সংখ্যা 9 আৰু 10। ধনুৰাশি, আপোনালোকে যদি আমাৰ এই শিতানটো চাই ভাল পায় তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে কিবা যদি দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্ট যোগে প্ৰেৰণ কৰক। ধনুৰাশিৰ জাতক জাতিকাসকলৰ আজি সামাজিক কাম কাজত ৰুচি বাঢ়িব। কৰ্মক্ষেত্ৰত আপোনাৰ সিদ্ধান্তক আজি সকলোৱে মানি ল'ব অথবা আদৰি ল'ব। ব্যৱসায়ীসকলে আজি নতুন সংযোগ বা যোগাযোগ লাভ কৰিবলৈ সক্ষম হ'ব। ঘোঁৰা দিশত আপোনাৰ আজি কোনো চুবুৰীয়াৰ লগত মতানৈক্য বাঢ়িব পাৰে। প্ৰেমৰ দিশত আপোনাৰ আজিৰ দিনটো শান্তিপূৰ্ণ হ'ব।
ছাত্ৰ-ছাত্ৰীসকলে বন্ধুৰ সহায় লাভ কৰিবলৈ সক্ষম হ'ব। নিবনুৱাসকলে আজি দৈনিক কৰ্মসমূহ শৃংখলাবদ্ধভাৱে কৰিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ দিশত আপুনি খাদ্য গ্ৰহণৰ সময়সূচীত ধ্যান দিয়া উচিত। আপোনাৰ আৰাধ্য ভগৱান হৈছে বিষ্ণু নাৰায়ণ, শুভ ৰং হালধীয়া, শুভ সংখ্যা 3, 9 আৰু 12। এইবাৰ আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো আৰ্থিক লাভৰ যোগ দেখা যায়। কৰ্মক্ষেত্ৰত আপোনাৰ আজি নতুন কামৰ আৰম্ভণিৰ যোগ আছে। আপোনাৰ ব্যৱসায়ৰ আজি সম্প্ৰসাৰণ বা উন্নতি আহিব। ঘৰুৱা দিশত আপোনাৰ শহুৰৰ ঘৰৰ পৰা আজি কোনো নিৰাশাজনক খবৰ আহিব পাৰে। আজি আপুনি হেৰুৱা সম্পদ ঘূৰাই পাবলৈ সক্ষম হ'ব। প্ৰেমৰ দিশত আপোনাৰ আজিৰ দিনটো শুভ। ছাত্ৰ ছাত্ৰী আৰু নিবনুৱাসকলে আজি পুৰণি কথা ভাবি বহু সময় নষ্ট কৰিব পাৰে। স্বাস্থ্যৰ দিশত আপুনি আজি ৰক্তচাপ আদিৰ পৰা সাৱধানে থকা উচিত। আপোনাৰ আৰাধ্য ভগৱান হৈছে মহাদেৱ, শুভ ৰং আকাশী আৰু বগা, শুভ সংখ্যা 10 আৰু 11। এইবাৰ আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ আজি আধ্যাত্মিক চিন্তা চৰ্চাত নিমগ্ন হৈ থাকিব। কৰ্মক্ষেত্ৰত আপোনাৰ আজি নতুন সমস্যা আহিব পাৰে। ব্যৱসায়ৰ দিশত আপুনি আজি সচেতন হ'ব লাগিব। ঘৰুৱা দিশত আপোনাৰ পৰিয়ালৰ সদস্যসকলে আপোনাক লৈ গৌৰৱবোধ কৰা দেখা যাব। প্ৰেমৰ দিশত আপোনাৰ প্ৰেমাস্পদৰ বজাৰ আদিৰ যোগ দেখা যায়। আৰ্থিক দিশত আপোনাৰ আজি ধন লাভৰ সম্ভাৱনা আছে। ছাত্ৰ ছাত্ৰী আৰু নিবনুৱাসকলে আজি জ্যেষ্ঠজনৰ ৰোষত পৰিব পাৰে, সেয়েহে আপুনি সকলো কাম ভালদৰে কৰা উচিত। স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটো মধ্যম ফলদায়ক। আপোনাৰ আৰাধ্য ভগৱান হৈছে মহাদেৱ, শুভ ৰং আকাশী আৰু কমলা, শুভ সংখ্যা 10 আৰু 11। এতিয়া আহিছোঁ ৰাশিচক্ৰৰ শেষৰটো ৰাশি মীন ৰাশিলৈ। মীন ৰাশিৰ অধিপতিসকলে কৰ্মস্থানত আজি পুৰস্কৃত হ'ব, কাৰণ আপুনি আপোনাৰ চেষ্টাসমূহত সফলতা লাভ কৰিব। এই ৰাশিৰ ৰাজনীতিৰ সৈতে জড়িত থকাসকলে নিজৰ ক্ষমতা প্ৰদৰ্শন কৰিব পাৰে। এই ৰাশিৰ যিসকল লোকে ক্ষুদ্ৰ উদ্যোগ পৰিচালনা কৰে তেওঁলোকৰ আজি কোনো ঘনিষ্ঠৰ পৰা পোৱা উপদেশৰ ফলত আৰ্থিক লাভ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। আপুনি আজি সমাজৰ পৰা প্ৰশংসা লাভ কৰিব। জীৱনসংগীয়ে আপোনাক লৈ আজি গৌৰৱ অনুভৱ কৰিব। নিজৰ সন্তানক সময়ৰ সদ্ব্যৱহাৰ কৰিবলৈ উপদেশ দিলে উপকৃত হ'ব। আপুনি ধৰ্মীয় কাৰ্যত সাহায্য কৰিলে আপোনাৰ শাৰীৰিক আৰু মানসিক শান্তি অটুট থাকিব। আপোনাৰ আৰাধ্য ভগৱান হৈছে বিষ্ণু নাৰায়ণ, শুভ ৰং বগা, শুভ সংখ্যা 7। আশা কৰিছোঁ আপোনালোকে আমাৰ এই শিতানৰ দ্বাৰা উপকৃত হৈছে। আপোনালোকে যদি আমাৰ এই দৈনিক ৰাশিফল শিতানটি ভাল পায় তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু যদিহে কিবা দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্ট যোগে জনাব পাৰে। যিসকল দৰ্শক শ্ৰোতাই আমাৰ জীৱন যাত্ৰা চেনেলটো ফেচবুকৰ জৰিয়তে উপভোগ কৰি আছে তেন্তে আমাৰ এই ফেচবুক পেজটো ফ'ল' কৰি দিব। লগতে যিসকলে ইউটিউব যোগে আমাৰ ৰাশিফল চেনেলটো চাই আছে তেন্তে আপোনালোকক আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ অনুৰোধ জনালোঁ। আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে আমি জীৱন যাত্ৰাৰ সমূহ পৰিয়ালে আজিলৈ লৈছোঁ বিদায়। ধন্যবাদ।